প্রচণ্ড গরমৰ মাজতেই প্রচণ্ড গরমৰ মাজতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ, উজনিৰ পৰা নামনিলৈকে বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ আৰু গুৱাহাটী মহানগৰীতো কিছু সময়ৰ পৰা আৰম্ভ হৈছে বৰষুণ। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, প্রচণ্ড গরমৰ মাজতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ, কলহৰ কানেৰে ঢলা বৰষুণ, উজনি নামনি, যোৰহাট, নগাঁও, মঙলদৈ, নলবাৰীত বৰষুণ, যোৰহাট, নগাঁও, মঙলদৈ, নলবাৰীত বৰষুণ, গুৱাহাটী মহানগৰীতো প্ৰচণ্ড বৰষুণ কিছু সময়ৰ পৰা আৰম্ভ হৈছে। কিছু সময় আগৰ পৰা এই বৰষুণ আৰম্ভ হৈছে গুৱাহাটী মহানগৰীত। আগন্তুক দুদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ, পৰিব বজ্ৰপাত, য়েল্ল' এলাৰ্ট, য়েল্ল' এলাৰ্টৰ লগতে কেইবাখনো জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, বাক্সা, ওদালগুৰি, কাছাৰ, হাইলাকান্দি, করিমগঞ্জ, কামরূপ আর কামরূপ মহানগরের বিভিন্ন অঞ্চলত হব প্রচণ্ড বরষুণ। এই মুহূর্তের একটা গুরুত্বপূর্ণ খবর, ধুবুরীর শদিয়ালেক বহু জেলাত হব প্রচণ্ড বরষুণ, উজনি নামনি বরষুণের কবলত পড়ব। আমি দেখাইছো দৃশ্যাংশ, গুয়াহাটী মহানগরীতো কিছু সময়ের আগরপরা আরম্ভ হয়েছে বরষুণ, প্রচণ্ড বরষুণ গুয়াহাটী মহানগরীত। যোৰহাট, নগাঁও, মঙলদৈ, নলবাৰীত এতিয়াও বৰষুণ, য়েল্ল' এলাৰ্টৰ লগতে কেইবাখনো জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। বাক্সা, ওদালগুৰি, কাছাৰ, হাইলাকান্দি, করিমগঞ্জ, কামৰূপ আৰু কামৰূপ মহানগৰৰ বিভিন্ন অঞ্চলত হ'ব প্ৰচণ্ড বৰষুণ, ধাৰাসাৰ বৰষুণ হ'ব, আগন্তুক দুদিনলৈ হ'ব বৰষুণ। আৰু আপোনাৰ অঞ্চলতো যদি বৰষুণ হৈছে তেনেহ'লে কমেণ্টৰ জৰিয়তে আমাক জনাওক, আপোনাৰ অঞ্চলতো যদি বরষুণ আরম্ভ হয়েছে বা বরষুণ দি আছে আপনার অঞ্চল, তেনেহলে কমেন্টর জড়িয়ে আমাকে জানাও আপনি কোন অঞ্চলত বাস করে আর আপনার তাদের বরষুণ হয়েছে না নাই হওয়া, আপনি কমেন্টর জড়িয়ে আমাকে জানাব পারে। আর গুয়াহাটী মহানগরীত প্রচণ্ড বরষুণ, যোৰহাট, নগাঁও বরষুণ, মঙলদৈত বরষুণ, আর আগন্তুক দুদিন কেবাখনো জেলার হব প্রচণ্ড বরষুণ, ধারাকার বরষুণের কবলত পড়ব উজনি নামনি। আমালৈ কমেন্ট কৰক, আপোনাৰ অঞ্চলত যদি বৰষুণ হৈছে আমালৈ কমেন্ট কৰক, আপুনি কোন অঞ্চলৰ পৰা কৈছে আৰু আপোনাৰ অঞ্চলত বৰষুণ যদি হৈছে বা নাই হোৱা তেনেহ'লে আমালৈ কমেন্ট কৰক। আমি জনাইছো, পল্লৱ দেৱনাথে লিখিছে নগাঁৱত হৈছে আজি, বিকাশ তালুকদাৰে লিখিছে নলবাৰীত এতিয়া নাই, পবিত্ৰ ৰাজবংশীয়ে লিখিছে নগাঁও, নমাটিত প্ৰবল ধুমুহা বৰষুণ, নগাঁৱৰ কেতবোৰ অঞ্চলত প্ৰবল ধুমুহা বৰষুণ, খাৰুপেটীয়াত বৰষুণ দিছে, লিটন দাসে লিখিছে খাৰুপেটীয়াত বৰষুণ দিছে, নলবাৰীত হৈ আছে বৰষুণ, নগাঁৱৰ উপহিত আৰম্ভ হৈছে, ছবিনা ইয়াস্মিনে লিখিছে, হীৰকজ্যোতি ডেকাই লিখিছে সাংঘাতিক বৰষুণ, সোণা পাখিয়ে লিখিছে বরষুণ দিয়া নাই, তিনিচুকীয়াত নাই দিয়া বুলি রঞ্জন দাসে লিখিছে, বিদ্যুৎ ডেকাই লিখিছে নুমলীগড়ত হোৱা নাই, ধুবুৰীত হৈছে বুলি বিদ্যুৎ আলিয়ে লিখিছে, আব্দুল আলিমে লিখিছে নগাঁৱত বৰষুণ হৈছে, মাজুলীত দবাপিতা বৰষুণ বুলি লিখিছে ভাস্কৰ মহন্তই, দলৈগাঁৱত নাই হোৱা বুলি লিখিছে ইকৰামুল হুছেইনে, ৰিবান ৰমেনে লিখিছে গুৱাহাটীত দিছে, তিনিচুকীয়াত হৈছে বৰষুণ, আৰু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজনে কমেণ্ট কৰিছে, আপুনিও কমেণ্টৰ জৰিয়তে জনাওক আপোনাৰ অঞ্চলতো যদি বৰষুণ হৈছে, আপুনিও জনাওক, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ধুমুহাৰ খবৰো আহিছে, যোৰহাট, নগাঁওকে আদি কৰি বিভিন্ন প্ৰান্তত উজনি নামনি এতিয়া বৰষুণৰ কবলত আৰু আগন্তুক দুদিনলৈ ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। কৃষ্ণ দাসে লিখিছে ছয়গাঁৱত হৈ আছে বৰষুণ, বিধাৰয়ে লিখিছে নগাঁৱত বৰষুণ দি আছে ধাৰাসাৰভাৱে, ডিমা হাছাওতো বৰষুণ হৈছে বুলি লিখিছে ৰূপম দাসে, ভাস্কৰ বৰুৱাই আগৰতলাৰ পৰা লিখিছে আগৰতলাতো বৰষুণ দিছে, অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তত এতিয়া ধাৰাসাৰ বৰষুণ। নগাঁৱত হৈছে বুলি আব্দুল আলিমে লিখিছে, অভয়াপুৰীত নাই দিয়া বুলি ৰহিদুল ইছলামে লিখিছে, বুবুল কাশ্যপে দিছে বৰষুণ দিছে,
নেসিম খানে দেখিছে নগাঁও ধাৰাকাৰ বৰষুণ অৰ্থাৎ নগাঁৱৰ বৰষুণৰ মাত্ৰা সৰ্বাধিক নগাঁৱত দবা পিটা বৰষুণ ওদালগুৰিত বৰষুণ শফিকুল ইছলামে দেখিছে ওদালগুৰিত প্ৰচণ্ড বৰষুণ আৰু আপুনিও জনাওক আপোনাৰ অঞ্চলৰ পৰা আপুনিও জনাওক আপোনাৰ অঞ্চলত বৰষুণ হৈছে নেকি বা বৰষুণ নাই হোৱা আপুনি জনাব পাৰে আপোনাৰ কমেণ্টৰ জৰিয়তে আমাক জনাওক আৰু আমাৰ আপোনাৰ সেই কমেণ্ট আমি পঢ়িম আপোনাৰ কমেণ্ট আমি ৰাইজৰ ওচৰলৈ লৈ যাম আপোনাৰ অঞ্চলত যদি বৰষুণ হৈছে বা নাই হোৱা আপুনি কমেণ্টৰ জৰিয়তে আমাক জনাওক মালিগাঁৱত বৰষুণ অৰ্থাৎ মহানগৰীৰ বিভিন্ন প্ৰান্তত এতিয়া ধাৰাসাৰ বৰষুণ মহানগৰীত গুৱাহাটী মহানগৰীত এতিয়াও বৰষুণ দি আছে ওদালগুৰিত বহুত বৰষুণ হৈছে শফিকুল ইছলামে লিখিছে লখিমপুৰত বৰষুণ দিছে আপুনি বাবু গগৈয়ে লিখিছে নলবাৰীত বৰষুণ কিছু খাম কাটিছে সোণমণি শৰ্মাই লিখিছে তেজপুৰত বৰষুণ দিছে বুলি সন্তোষ দাসে লিখিছে সন্তোষ দাসে লিখিছে তেজপুৰত বৰষুণ হৈছে খৰভোকত ধাৰাসাৰ বৰষুণ বুলি চন্দন দাসে লিখিছে খগেন্দ্ৰ নাথে লিখিছে গুৱাহাটীত বানপানী অৰ্থাৎ কৃত্ৰিম বানপানীৰ কবলত পৰিলে গুৱাহাটী মহানগৰী বৰষুণ দিয়া আধা ঘণ্টা হোৱাই নাই গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে এতিয়া কৃত্ৰিম বান আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে বৰষুণৰ খবৰ আৰু আগন্তুক দুদিনলৈ ৰাজ্যৰ আকাশ ডাৱৰীয়া হৈ থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিছে আৰু বিভিন্ন প্ৰান্তত এতিয়া ধাৰাসাৰ বৰষুণ আৰু কালিৰ পৰা কালি বিয়লি ভাগৰ পৰা বিভিন্ন প্ৰান্তত বৰষুণৰ খবৰ আহিছে বিভিন্ন প্ৰান্তত বৰষুণ হৈছে আৰু আজি ধাৰাসাৰ বৰষুণ হৈছে যোৰহাট নগাঁও মঙলদৈকে আদি কৰি বিভিন্ন প্ৰান্তত উজনিৰ পৰা নামনিলৈকে বিভিন্ন প্ৰান্তত ধাৰাসাৰ বৰষুণ ধুবুৰীত বৰষুণ নাই দিয়া বুলি সৰু ঘোষে লিখিছে গুৱাহাটী মহানগৰীৰ ভঙাগড় ফালে সাংঘাটিক বৰষুণ বুলি লিখিছে ডুবুল কাশ্যপে ডুবুল কাশ্যপে লিখিছে যে গুৱাহাটী মহানগৰীত এই ভঙাগড়ত বৰষুণ দি আছে অৰ্থাৎ গুৱাহাটী মহানগৰীত বৰষুণ দি আছে আমি দেখুৱাই আছোঁ দৃশ্যাংক গুৱাহাটী মহানগৰীৰ দৃশ্যাংক আমি দেখুৱাই আছোঁ ধাৰাবাহিকভাৱে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ৰাজ্যৰ উজনি নামনি সকলোতে বৰষুণ বানৰ বৰষুণৰ কবলত উজনি নামনি যোৰহাট নগাঁও নলবাৰীকে আদি কৰি বিভিন্ন প্ৰান্তত বৰষুণ মঙলদৈৰ পৰা আহিছে বৰষুণৰ খবৰ আৰু আপুনিও জনাওক কমেণ্টৰ জৰিয়তে আপুনিও জনাওক আপোনাৰ অঞ্চলতো যদি বৰষুণ দিছে বা আপোনাৰ অঞ্চলত বৰষুণ যদি নাই দিয়া তেনেহ'লে আপুনি জনাব পাৰে কমেণ্টৰ জৰিয়তে দিছে বা নাই দিয়া আপুনি জনাওক কমেণ্টত দিছে বৰষুণ বা নাই দিয়া আৰু আপুনি কোন অঞ্চলৰ পৰা কৈছে সেইটো জনাব কোকৰাঝাৰত বৰ্তমানলৈকে বৰষুণ দিয়া নাই ৰাফিয়া জনতা লিখিছে লাহৰিঘাটত নাই দিয়া বুলি দেৱজিৎ দলৈ লিখিছে বজালীত বৰষুণ হৈছে বুলি কমল খাটনিয়াৰ লিখিছে নলবাৰীৰ ঠায়ে ঠায়ে বৰষুণ দিছে বুলি দুজন দাসে লিখিছে গোৱালপাৰাত নাই দিয়া বুলি আনোৱাৰ হুছেইনে লিখিছে মৰিগাঁৱত আজি বৰষুণ কম বুলি বিকাশ ডেকাই লিখিছে